আপোনালোকৰ বাবে এক সুখবৰ। অইল এণ্ড নেশ্যনেল গেছ কৰ্পৰেশ্যন লিমিটেড যোৰহাট আসামৰ ফালৰ পৰা এক নটিচ আহিছে আৰু এই নটিচৰ মতে আচলতে 110টা এপ্ৰেণ্টিক্সৰ পদ মুকলি হৈছে। আৰু ক'ত ক'ত এই যি 110টা এপ্ৰেণ্টিক্সৰ পদ মুকলি হৈছে, কি কি ট্ৰেডত, এই বিষয়ে এই ভিডিঅ'টো কোৱা হ'ব। গতিকে শেষৰলৈকে এই ভিডিঅ'টো চাই থাকক। এই আচলতে নটিচত কোৱা হৈছে যে আপোনাৰ যি স্ক্ৰীণত দেখা পাইছে, অইল এণ্ড নেশ্যনেল গেছ কৰ্পৰেশ্যন লিমিটেড অৰ্থাৎ ONGC, যিটো ভাৰতৰ ফ্লেগশ্বিপ এনাৰ্জি মেজৰ আৰু মহাৰত্ন, কেন্দ্ৰীয় ৰাজহুৱা খণ্ডৰ উদ্যোগ অম্বেষণত নিয়োজিত আৰু ভাৰত আৰু বিদেশত তেল আৰু গেছ উৎপাদন এক হিচাপে ৰাষ্ট্ৰভাৱে দক্ষতা নিৰ্মাণৰ প্ৰচেষ্টাৰ পৰিমাপ লোৱা হৈছে আৰু ইয়াৰ বাবে 110টা এপ্ৰেণ্টিক্সৰ পদ মুকলি হৈছে। আৰু এই 110টা এপ্ৰেণ্টিক্সৰ পদ মুকলি ট্ৰেডকেইটা হৈছে ইলেক্ট্ৰিচিয়ান, ফিটাৰ, ইনষ্ট্ৰুমেণ্ট, মেকানিক, লেবৰেটৰী এছিষ্টেণ্ট, কেমিকেল এইটো প্লাণ্টৰ হয়, আৰু মেকানিক মটৰ ভেহিকেলৰ মুকলি হৈছে, লগতে মেকানিক ডিজেল, ৱেল্ডাৰ, একাউণ্টছ, এক্সিকিউটিভ এণ্ড অফিচ এছিষ্টেণ্ট আচলতে ট্ৰেডৰ মুকলি হৈছে এই যি অইল এণ্ড যোৰহাট গেছ কৰ্পৰেশ্যন লিমিটেড যোৰহাট আসামত। গতিকে যিসকলে আগ্ৰহী তেনেহ'লে অনলাইন এপ্লাই কৰিব পাৰিব, যিটো আপোনালোকে স্ক্ৰীণত দেখাই পাইছে অফিচিয়েল ৱেবছাইট। ইয়াৰ বাবে অনলাইন এপ্লাই যি ষ্টাৰ্ট 27/4/2022 পৰা আচলতে হৈ গ'ল আৰু যি ইয়াত লাষ্ট ডেট আছে 15/5/2022 ভিতৰত আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু যি অফিচিয়েল ৱেবছাইটত আপোনালোকে স্ক্ৰীণত যিহেতু দেখা পাইছে www.ongcapprentice.ongc.co.in, ইয়াত গৈ আপোনালোকে ভিজিট কৰক এই যি অফিচিয়েল ৱেবছাইটটোত। আৰু এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যন থাকিব, ইয়াৰ লিংকত ক্লিক কৰি আপোনালোকে যিসকলে এতিয়ালৈকে যদি এপ্লাই কৰা নাই এই 110টা এপ্ৰেণ্টিক্সৰ পদৰ, তেনে আপোনালোকে সোনকাল কৰক এপ্ৰেণ্টিক্সৰ পদৰ বাবে এপ্লাই কৰি দিয়ক, যিহেতু লাষ্ট ডেট 15/5/2022 হয়। গতিকে আৰু যদি ইয়াতকৈ যদি ডিটেইল নটিফিকেশ্যন আপোনালোকে জানিব বিচাৰে তেনেহ'লে অফিচিয়েল ৱেবছাইট www.ongcindia.com গৈ আপোনালোকে ভিজিট কৰিব পাৰে। যিসকলে আচলতে এই ট্ৰেডকেইটা, যিসকলে ইলেক্ট্ৰিচিয়ান, ফিটাৰ, ইনষ্ট্ৰুমেণ্ট, মেকানিক যি ইয়াত কোৱা হ'ল, এয়া যদি আপোনালোকে ট্ৰেডকেইটা আপোনালোকে পঢ়ি থৈছে অৰ্থাৎ ITI কৰি থৈছে, তেনেহ'লে আপোনালোকে নিশ্চয় এই পদকেইটাৰ বাবে 110টা যি এপ্ৰেণ্টিক্স ওলাইছে এই এপ্ৰেণ্টিক্সৰ বাবে এপ্লাই কৰক, যিহেতু আপোনালোকৰ পিছত এই এপ্ৰেণ্টিক্সৰ আপোনালোকৰ বহুত কাম আহিব। গতিকে যিসকলে আগ্ৰহী নিশ্চয় সোনকাল কৰক, ইয়াত যিহেতু লাষ্ট ডেট চাপি আহিছে। গতিকে এনেধৰণৰ যদি অইল এণ্ড নেশ্যনেল গেছ কৰ্পৰেশ্যন লিমিটেড লগতে বিভিন্ন খবৰ অন্য চাকৰি সম্পৰ্কে যদিহে জানিব বিচাৰে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। ইয়াৰ উপৰিও এই যি নটিচৰ লগত ৰিলেটেড আপোনালোকৰ কিবা যদি প্ৰশ্ন থাকে নিশ্চয় তলত কমেণ্ট কৰিব, মই উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ ইমানে, ধন্যবাদ।